हेलो गुड मर्निंग এতিয়া বাইছে 6:10 আৰু ইয়াত পোহৰ ভালকৈ হোৱাই নাই আমাৰ তাতে হলে 6টা বজাতে পোহৰ হৈ যায় আৰু আমি যাবলৈ ওলাইছো দুধসাগৰ waterfall চাবলৈ আৰু আজি গোৱা ডে 5 আৰু আমি ক'ত কি সকলো দেখুৱাই দেখিম আহকচোন মোৰ ভিডিওটো উপভোগ কৰক ৰাতিপুৱা উঠিয়ে যেহেতু আহিছিলো আমি ব্ৰেকফাষ্ট কৰা নাই গতিকে এখন হোটেলত ঘুমালো আমি গুটেইবোৰে ব্ৰেকফাষ্ট কৰিবলৈ পিছে ইয়াত আমাৰ তাত যেনেকৈ ব্ৰেকফাষ্ট বুলি ক'লে চাহ মিঠাই বিলাক প্ৰধানকৈ পোৱা যায় ইয়াত মানে উপমা পোহা ইডলি সম্বাৰ এবিলাকে বেছি ৰেষ্টুৰেণ্ট পোৱা যায় চাহৰ দোকান মিঠাই দোকান একেবাৰে দেখা নাই ক'বাত যদি চাহ পাইছো হেয়া হল মেচিনৰ চাহ আৰু আমি আজি এটো সোমবাৰ বেলেগ আৰু এবিলাক পোহা চোহা এবিলাক খাই নাথাকিলো ফ্ৰুটছ ললো আৰু কিণ্ডাৰ জয় চকলেট বিস্কিট এবিলাক খালো আৰু আমি আহিলো এয়া ললো কাপোৰ যেহেতু waterfallত আমি অলপমান নামিম বুলি ভাবিছো আৰু নামি কিনে অলপ এনজয় কৰিম বুলি ভাবিছো তাৰপিছত এফালে জিপ ললো তাৰপিছত আৰু এটাত 8 জনকে বহিব পাৰে 8-9 জনকে বহিব পাৰে সেইকাৰণে আমি যোনখন গাড়ীত আহিছিলো তাত মানুহ 20টা মান আছিল সেইকাৰণে আমি ভাগ কৰি বহিলো পিছৰ গাড়ীখনত আহি আছে ওপৰত আৰু আমি ছোৱালী কেইজনী আগৰখনত বহিলো আমি গৈ আছো ৰাস্তাবোৰ চাইছো কিনুকা ওখৰা আহি আমি দুধসাগৰ waterfall পাম আৰু তাৰ কাৰণে এখিনি খুচকাৰি যাব লাগে এয়া চাওকচোন কেনেকুৱা মানে হিল চাৰপনে অকনমান নিজৰে বৈ অহা পানী পিছে আগলৈ কি হয় দেখুৱাম বাৰু চাওকচোন মোৰ ভিডিওটি এই যে বান্দৰটো দেখিছেনে বান্দৰবোৰৰ নেজবিলাক আমাৰ তাতকৈ অকনমান বেলেগ হয় মানে বেছি দীঘল হয় তাৰপৰা ইয়াত খুব বান্দৰ আছে দেই আৰু মানুহবিলাকে যে কলচল কিবা কিবি খাবলৈ লৈ আহিছে বান্দৰবিলাকে মনে লৈ যায় আনকি কাপোৰ চেঞ্জ কৰিছে না কাপোৰবিলাক যদি থৈ দিছে হেও লৈ গৈছে বান্দৰবিলাক এনেকৈ উৎপাত কৰি আছে আৰু ইফালে নিজৰা মানে এই গম পাইছেনে দুধসাগৰ waterfallটো চাই কিনে ধৰিব পাৰিছে যে চেন্নাই এক্সপ্ৰেছ ফিল্মখন যে আছিল এই ফিল্মখনত এখিনি অকনমান দেখুৱাই তাৰছত মই ভালকৈ দেখাইছো ট্ৰেইনখন যে চলি থাকে আৰু ইয়া waterfallটো এয়া দুধসাগৰ waterfall পালোহি আৰু সকলো মানুহে ইয়াত কোনোবাই গা ধুইছে কোনোবাই এনে বহি আছে কোনোবাই ফটো উঠি আছে চাৰিওফালে কেৱল ভাল লগা এটা পৰিবেশ আৰু এয়া waterfallটো আমি দুধসাগৰ waterfallৰ পৰা ওলাই গৈ আছো স্পাইস প্লান্টেশন ওলাই আৰু তাত গৈ দেখুৱাম কেনেকুৱা কি পৰিৱেশ আৰু আমি আহি পালোহি আৰু আমাক ইয়াত স্বাগতম জনোৱা হৈছিল পুৰা হোৱাইট ফুলেৰে আহাৰ লগে আমাক গুটেই কেইজন মানুহকে এনে থিয় হ'বলৈ দিয়া হৈছিল তাৰ পিছত সকলোখিনি একগোট হোৱাৰ পিছত আমাক নমস্কাৰ কৰি ফুল ছটিয়াই স্বাগতম কৰিছিলে এইদৰে তাৰ পিছত ভিতৰত গৈ দেখুৱাম মানে কেনেকুৱা কি আৰু পাৰ পাৰসন আছিল 500 কে আৰু তাৰছত বহিব দিছিল আৰু ইয়াত ফুড আনলিমিটেড ফুড আছিল ভেজ নন ভেজ দুইটা আছিল মই ভেজ খাইছিলো যেহেতু আজি সোমবাৰ আৰু ইফালে ভেজত আছিল সালাড আলু ফ্ৰাই তাৰছত আৰু কিবা কিবি ৰুটি ডাল কি বুলি কয় ফ্ৰাইড ৰাইস আৰু নন ভেজত ফিশ আৰু হেৰি আছিল চিকেন আছিল আৰু এটা কুকুম্বাৰ জুস দিছিল ৰেড কালাৰৰ ইয়াত সকলোৱে আমি আহাৰ গ্ৰহণ কৰিলো আহিয়ে
তাৰপিছত ইয়াত গোটেইবোৰ দেখুৱাব আমাক আহি দেখিছেনে কেনেকুৱা ইয়াত দেখুৱাইছে ভেনিলা ট্ৰীটো কেনেকৈ কি হয় কি কামত ইউজ কৰা হয় এনেকৈ বহুত ধৰণৰ গছ গছনিবিলাক দেখুৱাই তাৰ বিষয়ে ধুনীয়াকৈ বুজাই দিছিলে আৰু বাদামৰ গছো দেখিবলৈ পাইছোঁ ইয়াত কাজু বাদাম And the outer cover is good for the memory for the kids, the powder, and the seeds are good for depression. We're exporter of cardamom, right? We Indians. Yeah. But it's a very... This is the only fruit that has a nut outside. This is the only fruit that has a nut outside. And we have to do like a grapevine process with the boots. We have to smash it, remove the nut and the juice of this, separate the fruit and the nut and make juice of it, remove the juice and just ferment for 8 to 10 days. After the fermentation is done, put in the copper pot over here, seal with mud, put fire from down. This is the cloud tree. It will get clouds in April, May or June, starting beginning of June. We get in bunches. And this is the kali, a bud. So this tree is very flexible. Just we put a cloth on down. क्या है ये? तेल डाला है इसमें सिट्रोनिला. सेफ्रॉन में सिट्रोनिया. इसमें तेल डाला है. क्या होता है? वो मस्कीटो रिपेलेंट है. मस्कीटो के लिए डाला जाता है, पोचा के लिए. लेकिन हम लोग क्यों डालते हैं तेल के लिए, खुशबू के लिए इधर उनके लिए. আমি আজি ঘূৰি ফুৰি আহি এফালে ৰিজৰ্ট এৰিছিলোঁ. ৰাতিপুৱাই এৰিছোঁ. ৰিজৰ্টত যে মানে আমি যিমান কেইদিনৰ কাৰণে আছিল পেকেজটো সেয়া মানে শেষ হ'ল কাৰণে আমি মানে আজি ৰাতি আমি যোৱাৰ কথা আছিল ঘৰলৈ, কিন্তু যোৱাটো নহ'ল মানে কিবা ফ্লাইটৰ টাইমটো মিলা নাই, সেইকাৰণে নহ'ল. সেইকাৰণে কালি যাম যিহেতু আজি আকৌ থাকিবলৈ ৰিজৰ্টৰ ফ্ৰণ্টতে বুটিক ৰুমছ বুলি আছে, তাতে আজি থাকিম বুলি ৰুম এটা ল'লোঁ. আহক এতিয়া ভিতৰৰ ফালে দেখুৱাম কেনেকুৱা কি. কিন্তু ক'বলৈ গ'লে ৰিজৰ্টৰ ৰুমটো যিমান ধুনীয়া আছিল তাতকৈ বেছি ধুনীয়া ইয়াত. দেখুৱাই দিছোঁ বাৰু. টেবলছ ৱাৰ্ড্ৰব, এখন মিৰৰ, Ne. यहाँ का मैंगो देखिए. हाँ बड़ा हो गया. ये भी बड़ा हो गया. कितना बड़ा. हम लोग का उधर तो नहीं हुआ. আজি নতুন ৰুম এটা লৈছোঁ আৰু এয়া নতুন ৰুম. কি ধুনীয়া ৰুমটো. চাৰিপিনৰ পৰা দেখুৱাই দিছোঁ. আমি আগতে থকা ৰুমটোতকৈ এইটো ৰুম বেছি ধুনীয়া হয়. আৰু আমি এতিয়া অলপমান আজি যিহেতু লাষ্ট ডে, কালি আমি যামগৈ, গতিকে অলপমান ইভিনিং বুলি অলপমান ফুৰি আহোঁ, লাষ্ট টাইমৰ কাৰণে চাই আহোঁ. আহকচোন ক'ত যাওঁ কি যাওঁ দেখুৱাম. কি কৈছা? ক'তনো যাম, এনেই খোজকাঢ়ি কেন্দুলেম বিচে পালোহি আৰু ইয়াত মাকৈ খালোঁ. আৰু ক'বলৈ গ'লে যে ইমান ছফ্ট আৰু ইমান মিঠা আছিলে, আচৰিত. আৰু আমাৰ তাতকৈ মানে বেছি ইয়াত মিঠা আৰু ভাল লাগিছে. তাৰোপৰি ৰাতিৰ কেন্দুলেম বিচৰ পাৰ্টটো অকণমান দেখুৱাই দিছোঁ. ধুনীয়াকৈ ছাইডত যে হোটেলবিলাক আছে, লাইটবিলাক সাগৰৰ পাৰৰ যি ঢৌ, সেই ঢৌত লাগিছে ন, সেইকাৰণে কিবা এটা বেলেগ ভাল লাগিছে আৰু
বাকি হোটেলবিলাকত ধুনীয়াকৈ গান চান লগাই কেণ্ডেল লাইট ডিনাৰ চিনাৰ কৰিবৰ কাৰণে খুব ভাল আৰু এয়া দেখুৱাই দিছোঁ অলপ তাৰপিছত আহি আমাৰ ৰুমৰ ওচৰতে থকা হোটেল এখনত সোমালোঁ পিউৰ ভেজ ৰেষ্টুৰেণ্ট হয় এইখন ৰেষ্টুৰেণ্টখনত সোমাই কিনে আমি ভেজ থালি এটা অৰ্ডাৰ দিলোঁ আৰু চিলি পনীৰ এটা অৰ্ডাৰ দিলোঁ আৰু আজি খুব ভাগৰ লাগিছে দিনটো ঘূৰিলোঁ গধূলি ঘূৰিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ ভিডিঅ'টো ভাল পাইছে যদি লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই